বিশ্বনাথৰ 38 গৰাকী গাঁওবুঢ়াক স্মাৰ্টফোন প্ৰদান। বৃহস্পতিবাৰে বিশ্বনাথ চাৰিআলিৰ গাঁওবুঢ়া সন্থাৰ কাৰ্যালয়ত গাঁও আৰু চৰকাৰৰ সংযোগ সেতু সদৃশ গাঁওবুঢ়াসকলক দ্ৰুত যোগাযোগৰ সুবিধাৰ্থে স্মাৰ্টফোন প্ৰদানৰ এক আনুষ্ঠানিক কাৰ্যসূচী অনুষ্ঠিত হয়। অসম চৰকাৰৰ ৰাজহ বিভাগে আগবঢ়োৱা এই স্মাৰ্টফোন বিতৰণ কৰে বিশ্বনাথ সমষ্টিৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে। বিশ্বনাথ ৰাজহ চক্ৰৰ চক্ৰ বিষয়া বিশ্বজিৎ শইকীয়াৰ উপস্থিতিত সদৌ অসম গাঁওবুঢ়া সন্থাৰ সাংগঠনিক সম্পাদক পংকু বৰা, সন্থাৰ বিশ্বনাথ জিলা সমিতিৰ সভাপতি ৰামনাথ তেৰণকে প্ৰমুখ্যে বিষয়ববীয়াসকল। অত্যাধুনিক আৰু দ্ৰুত যোগাযোগৰ সময়ৰ লগত সমানে খোজ মিলাই আগুৱাই যোৱাৰ বাবে গাঁওবুঢ়াসকলক প্ৰদান কৰা স্মাৰ্টফোনৰ সদ্ব্যৱহাৰ কৰিবলৈ আহ্বান জনোৱাৰ লগতে গাঁওবুঢ়াসকলৰ অন্যান্য সমস্যা আৰু সা সুবিধাসমূহ প্ৰদান কৰিবলৈও চৰকাৰৰ ফালৰ পৰা প্ৰচেষ্টা হাতত লোৱা হ'ব বুলি প্ৰকাশ কৰে। আপোনালোকে জানে যে আজি গাঁওবুঢ়াসকলক আমি আজি অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে মোৰ ইয়াত বিশ্বনাথ ৰাজহ চক্ৰ অন্তৰ্গত 38 জনক আজি মোবাইল দিয়া হৈছে। খুব সুন্দৰ মোবাইল, ছেমছাং কোম্পানীৰ। আপোনালোকে জানে বৰ্তমান প্ৰযুক্তিবিদ্যাৰ দিনত সকলো কাম কাজ মোবাইলৰ জৰিয়তে হয়। চাৰ্কুল অফিচাৰে অতি সোনকালে কিছুমান ইনফৰ্মেশ্যন বিচাৰে থ্ৰু হোৱাটছআপ। গতিকে গাঁওবুঢ়াসকলৰ যদি তেনেকুৱা ধৰণৰ এটা মোবাইল নাথাকে, ইয়াত দিয়াত অসুবিধা হৈছে হয়। সেইবাবে অসম চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰি সকলো গাঁওবুঢ়াকে এটা ধুনীয়া মোবাইল দিয়াৰ ব্যৱস্থা কৰিছে। আজি মই গাঁওবুঢ়াসকলৰ কাৰ্যালয়লৈ আহিছোঁ, লগত চাৰ্কুল অফিচাৰ আছে। আমি সকলো গাঁওবুঢ়াসকলক মোবাইল বিতৰণ কৰিলোঁ আৰু এই সুযোগতে গাঁওবুঢ়াসকলক মই এই কৰোণা কালত তেখেতসকলে আগবঢ়োৱা সেৱাৰ বাবে তেখেতসকলক মই ধন্যবাদ জনালোঁ। আৰু তেখেতসকলে মোক আজি কিছুদিনৰ পৰা কৈ আছিলে এই গাঁওবুঢ়া কাৰ্যালয়ত ৱাল দিয়াৰ বাবে 2 লাখ টকা এটা বিচাৰিছিলে, সেইটো দিম বুলি মই তেখেতসকলক আজি প্ৰতিশ্ৰুতি দিছোঁ। আশা ৰাখিছোঁ আমি সকলোৱে মিলি বৰ্তমানৰ যি সময়, কৰোণা কালৰ যি সময়, এই সময়খিনি আমি ভালদৰে পাৰ কৰিব লাগিব। ধন্যবাদ।